পুনৰবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। প্ৰথমে শিৱসাগৰত দাখিল কৰা হৈছিল, তাৰপিছত দিছপুৰত দাখিল কৰা হৈছিল, আৰু এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে তেজপুৰত এজাহাৰ দাখিল কৰা হৈছে। সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰাৰ পাছতেই যেন এতিয়া বিপদে লগ এৰা নাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিৱসাগৰ দিছপুৰৰ পাছত এইবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। লৈ আহিব বিচাৰিছোঁ সবিশেষ। আমি জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ, পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে আৰু বিপদে যেন লগ এৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিৱসাগৰ দিছপুৰৰ পাছত এইবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে আৰু কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। আৰু মধ্যপ্ৰদেশত নিৰ্বাচনী সভাত মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতেই থানাই থানাই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ। আৰু পূৰ্বতে শিৱসাগৰত দেৱব্ৰত শইকীয়া আৰু দিছপুৰত মহিলা কংগ্ৰেছে দাখিল কৰিছিল এজাহাৰ আৰু আজিৰ দিনটোত পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। আৰু শিৱসাগৰ দিছপুৰৰ পাছত এবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। এতিয়া যেন বিপদে লগ এৰা নাই হিমন্ত বিশ্ব শৰ্মাক। সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিছে হিমন্ত বিশ্ব শৰ্মা। আৰু কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তেজপুৰত এজাহাৰ দাখিল কৰিছে। সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু মধ্যপ্ৰদেশৰ নিৰ্বাচনী সভাত মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতেই থানাই থানাই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। পূৰ্বতে শিৱসাগৰত দেৱব্ৰত শইকীয়া এজাহাৰ দাখিল কৰিছিল, তাৰপিছত দিছপুৰত মহিলা কংগ্ৰেছে এজাহাৰ দাখিল কৰিছিল আৰু আজিৰ দিনটোত কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তেজপুৰত এজাহাৰ দাখিল কৰিছে আৰু সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰিছে। এতিয়া বিপদত পৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ, পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে আৰু বিপদে যেন লগ এৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শিৱসাগৰ দিছপুৰৰ পাছত এইবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে আৰু কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। আৰু মধ্যপ্ৰদেশত নিৰ্বাচনী সভাত মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতেই থানাই থানাই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ। আৰু পূৰ্বতে শিৱসাগৰত দেৱব্ৰত শইকীয়া আৰু দিছপুৰত মহিলা কংগ্ৰেছে দাখিল কৰিছিল এজাহাৰ আৰু আজিৰ দিনটোত পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। আৰু শিৱসাগৰ দিছপুৰৰ পাছত এবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। এতিয়া যেন বিপদে লগ এৰা নাই হিমন্ত বিশ্ব শৰ্মাক। সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিছে হিমন্ত বিশ্ব শৰ্মা। আৰু কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তেজপুৰত এজাহাৰ দাখিল কৰিছে। সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু মধ্যপ্ৰদেশৰ নিৰ্বাচনী সভাত মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতেই থানাই থানাই মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। পূৰ্বতে শিৱসাগৰত দেৱব্ৰত শইকীয়া এজাহাৰ দাখিল কৰিছিল, তাৰপিছত দিছপুৰত মহিলা কংগ্ৰেছে এজাহাৰ দাখিল কৰিছিল আৰু আজিৰ দিনটোত কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তেজপুৰত এজাহাৰ দাখিল কৰিছে আৰু সোনিয়া গান্ধী আৰু কমলনাথৰ বিৰুদ্ধে মন্তব্য কৰিছে। এতিয়া বিপদত পৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।